নমস্কাৰ, মই প্ৰাঞ্জল। জনতাৰ প্ৰতিনিধিসকল কেৱল নীৰৱ দৰ্শক। জনতাৰ প্ৰতিনিধিয়ে যদি চৰকাৰৰ বিৰুদ্ধে মাত মাতে, তেতিয়াহ'লে তেওঁক ঘোষণা কৰা হয় বিৰোধী হিচাপে। এতিয়া এনেদৰেই খুদ বিজেপি চৰকাৰৰ বিৰুদ্ধেই গৰজি উঠিছে উত্তৰ প্ৰদেশৰ 6 বাৰকৈ বিজেপিৰ পৰা সাংসদ হোৱা ব্ৰিজভূষণ চৰণ নামৰ সাংসদগৰাকীয়ে। কিয় তেওঁ এনেদৰে বিজেপিক কটাক্ষ কৰিবলগা হ'ল? কিয় নিজৰ বিজেপিৰ বিৰুদ্ধেই এনেদৰে মত প্ৰকাশ কৰিব লগা হ'ল এইগৰাকী সাংসদে? লৈ আহিছোঁ সবিশেষ বাতৰি। যোগী চৰকাৰৰ বিৰুদ্ধে এইবাৰ গৰজি উঠিল খোদ উত্তৰ প্ৰদেশৰ বিজেপিৰ সাংসদ। সাংসদ ব্ৰিজভূষণ চৰণ সিঙৰ মন্তব্য মাত মাতিলেই বিদ্ৰোহী বুলি ঘোষণা কৰা হয় বিজেপিত। আৰু 6 বাৰকৈ বিজেপিৰ সাংসদ হৈ থকা ব্ৰিজভূষণৰ সমালোচনা বিজেপি চৰকাৰক। বিজেপিয়ে বানপানী নিয়ন্ত্ৰণত গুৰুত্ব নিদিয়ে বাবেই ভুগিবলগীয়া হৈছে জনতা, এনেদৰে এতিয়া মন্তব্য কৰিছে এইগৰাকী সাংসদে। আৰু যোগী চৰকাৰৰ বিৰুদ্ধেও গৰজি উঠিল এনেদৰে এই সাংসদগৰাকী। প্ৰকৃততে উত্তৰ প্ৰদেশত এতিয়া ব্যাপক বান, আৰু বানৰ কবলত পৰিছে ব্যাপক অঞ্চল উত্তৰ প্ৰদেশৰ। এতিয়া যাতায়াতৰ বাবে সুচল ব্যৱস্থা নাই উত্তৰ প্ৰদেশত, আৰু জনতাই হাহাকাৰ ভুগিবলগীয়া হৈছে এনে পৰিৱেশত। গাড়ী মটৰৰ কোনো সু ব্যৱস্থা নাই বানপানীৰ বাবে। পথ চলাচল বন্ধ হৈ পৰিছে, সেইবাবে গৰু গাড়ী, ঘোঁৰা গাড়ী, ট্ৰেক্টৰ ব্যৱহাৰ কৰিবলগীয়া হৈছে এতিয়া উত্তৰ প্ৰদেশৰ জনতাই যাতায়াতৰ বাবে। আৰু তেনে সময়তেই এই বানপানীৰ সময়ত চৰকাৰে কি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে, বা শাসকীয় উত্তৰ প্ৰদেশৰ যোগী চৰকাৰে কি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে বুলি এই সাংসদগৰাকী অৰ্থাৎ ব্ৰিজভূষণ চৰণ সিঙক প্ৰশ্ন কৰিছিল সাংবাদিকে। আৰু সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত ক্ষোভিত হৈ পৰে এইগৰাকী সাংসদ, আৰু তেওঁ কয় যে ৰাইজৰ প্ৰতিনিধিসকল এতিয়া নীৰৱ দৰ্শক, কথা কোৱাৰ কোনো অনুমতি নাই, আৰু যদি তুমি মাত মাতা, যদি তুমি কথা কোৱা, তোমাক বিদ্ৰোহী বুলি ঘোষণা কৰিব চৰকাৰে। ইয়াৰ লগতে তেওঁ কয় যে সাংবাদিকে যেতিয়া তেওঁক প্ৰশ্ন কৰিছিল যে কিয় তেওঁ এছ ইউ ভি এৰি ট্ৰেক্টৰত আহিছে বুলি, তেতিয়া তাৰ উত্তৰত তেওঁ কয় যে ইয়াৰ আগতে যি চৰকাৰে থাকক বা যি চৰকাৰে আছিল, তেওঁলোকে বানপানী অৰ্থাৎ বাৰিষা অহাৰ আগতেই বানপানী নিয়ন্ত্ৰণৰ বাবে কেতবোৰ পদক্ষেপ গ্ৰহণ কৰে। বানপানী হোৱাৰ পূৰ্বে, বানপানী হোৱাৰ সময়ত কি ধৰণৰ সতৰ্কতা ল'ব চৰকাৰে, কেনেধৰণৰ কাৰ্যপন্থা ল'ব চৰকাৰে, ইয়াক লৈ এলানি আলোচনাত মিলিত হয়। কিন্তু সম্প্ৰতি এনেধৰণৰ কোনো আলোচনা নহয় বান পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে। বানপানী হোৱাৰ পাছত জনপ্ৰতিনিধিসকলে কেৱল নিজৰ নিজৰ মন্তব্য, নিজৰ নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে, এনেদৰেই এতিয়া এইগৰাকী বিজেপিৰ সাংসদে মন্তব্য প্ৰকাশ কৰিছে নিজৰে বিজেপি চৰকাৰৰ বিৰুদ্ধে। আৰু বিজেপিৰ এই সাংসদজন সম্প্ৰতি চৰকাৰ তথা প্ৰশাসনৰ ওপৰত ইমানেই খৰ্গহস্ত হৈ আছে যে গণ্ডা জিলাৰ প্ৰশাসনক, সাংবাদিকক প্ৰশ্ন সুধিবলৈ তেওঁ আহ্বান জনাইছে। তেওঁ কৈছে যে আমি জনতাৰ প্ৰতিনিধি, আমি মাত মাতিব নোৱাৰোঁ, আমাক মাত মাতিলেই বিৰোধী বুলি ঘোষণা কৰা হ'ব, সেয়ে প্ৰশ্ন কৰক প্ৰশাসনক, এনেদৰে এতিয়া ক্ষোভিত হৈ মন্তব্য কৰিছে এইগৰাকী সাংসদে। দেখা গৈছে যে ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত বিজেপি চৰকাৰৰ বিৰুদ্ধেই এতিয়া ক্ষোভ উজাৰিছে বহু বিজেপি নেতাকৰ্মীয়ে। আৰু ইয়াৰে এটা অন্যতম উদাহৰণ হৈ পৰিছে এতিয়া দেশৰ ৰাজনীতিত চৰ্চিত হৈ থকা এই সাংসদজনৰ বক্তব্য, অৰ্থাৎ ব্ৰিজভূষণ চৰণ সিঙৰ এই বক্তব্য এতিয়া চৰ্চিত হৈ পৰিছে দেশৰ ৰাজনৈতিক মহলত, কিয়নো বিজেপিৰ পৰাই 6 বাৰকৈ তেওঁ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল। আৰু বিজেপিৰ পৰা 6 বাৰকৈ সাংসদ হিচাপে নিৰ্বাচিত হৈ এতিয়া নিজৰেই উত্তৰ প্ৰদেশৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে ক্ষোভিত হৈ এনেদৰে মন্তব্য কৰিবলৈ বাধ্য হৈ পৰিছে এইগৰাকী সাংসদ। পূৰ্বতেও কৈছোঁ যে এতিয়া উত্তৰ প্ৰদেশ ব্যাপক বানৰ কবলত, আৰু এই বানপানীৰ বাবে খোদ সাংসদগৰাকীয়ে নিজৰ এছ ইউ ভি বাহনত নগৈ জনতাৰ ওচৰলৈ যাব লগা হৈছে ট্ৰেক্টৰত। আৰু ট্ৰেক্টৰত উঠি থকা অৱস্থাতে সাংবাদিকে তেওঁ প্ৰশ্ন কৰিছিল আৰু ক্ষোভিত হৈ পৰিছিল চৰকাৰখনৰ প্ৰতি এইগৰাকী 6 বাৰকৈ সাংসদ হিচাপে নিৰ্বাচিত হোৱা ব্ৰিজভূষণ চৰণ। দি ক্ৰছ কাৰেণ্টৰ দৰ্শকসকলৰ বাবে আগবঢ়াইছোঁ কি কৈছিল এইগৰাকী সাংসদে, কিয় মাত মতা বন্ধ বুলি কৈছিল জনপ্ৰতিনিধিসকলে। কোই ভি চৰকাৰ হতি থি
बाढ़ के पहले एक तैयारी की बैठक होती थी। हमको नहीं लगता कि कोई तैयारी की बैठक हुई है, और भगवान के भरोसे लोग हैं, लोग इंतज़ार कर रहे हैं कब पानी टूटेगा और कब हमारी तकलीफ कम होगी। और मैंने अपने जीवन में इतना खराब इंतजाम नहीं देखा बाढ़ के प्रति। अफसोस ये है कि हम लोग रो भी नहीं सकते, अपने भाव को व्यक्त भी नहीं कर सकते। तभी हम लोग गए थे, माझा की तरफ गए थे, तो वहाँ बताया गया कि प्रशासन की तरफ से कुछ नहीं मिला, विधायक जी हैं और आपकी तरफ से कुछ गाड़ियाँ उन्हें लगाई गई हैं। ये ट्रैक्टर ट्राली लगवा दिया गया है, ट्रैक्टर ट्राली से जैसे कुछ महिलाएं हैं, कुछ बुजुर्ग हैं जो नहीं चल पा रहे हैं, पानी का करंट भी ज़्यादा था, वो उस पर चल रहे हैं और भगवान के व्यवस्था का इंतजार कर रहे हैं। जिला प्रशासन क्या जनप्रतिनिधियों से कोई सलाह नहीं ले रहा? सलाह का अब अवसर नहीं है, समय नहीं है सलाह का। ये सलाह का अवसर होता है बाढ़ आने के पहले, लेकिन बोलना बंद है, सुनना ही है केवल, बोलना बंद है। जनप्रतिनिधियों की जबान बंद है, बोलना बंद है। बोलोगे बागी कहलाओगे, सुझाव दोगे कोई मानेगा नहीं। कोई भी सरकार होती थी बाढ़ के पहले एक तैयारी की बैठक होती थी। हमको नहीं लगता कि कोई तैयारी की बैठक हुई है, और भगवान के भरोसे लोग हैं, लोग इंतज़ार कर रहे हैं कब पानी टूटेगा और कब हमारी तकलीफ कम होगी। और मैंने अपने जीवन में इतना खराब इंतजाम नहीं देखा बाढ़ के प्रति। अफसोस ये है कि हम लोग रो भी नहीं सकते, अपने भाव को व्यक्त भी नहीं कर सकते।